এটা কথা এইখিনিতে ধন্যবাদ দিব লাগিব আকৌ ককাইদেউক এই এই এইখন যে দিলে এয়া আকৌ আপোনালোকৰ সঁচাকৈ বৰ পচন্দ হৈছে সমিতিৰ দাদাহঁতে যে পিন্ধি আছে যে মুগাৰ চোলাবিলাক আৰু গামোচা আমি দুইটা বলিয়া হৈ গৈছোঁ দেখি লগে লগে তিনিজনমানক ধৰিছোঁ আমাকো দিয়ক কিবাকে আমিও লৈ যাওঁ নেক্সট যিমান শ্ব' আছে আমি পিন্ধিম আৰু আৰু কৈছিলোঁ যদি আমি এইকেইদিনতে চিৰিয়েলখন কৰিবলৈ পালোহেঁতেন আমি অলপ দিনৰ কাৰণে ওলাই আহিলোঁ তথাপিও মই চেষ্টা কৰিম কথা দি নাযাওঁ মন্ত্ৰী এম এল এ নিচিনা যদি পাৰোঁ চিৰিয়েলত গৈ পেলাই আপোনালোকক গোগামুখৰ কথা অকণমান হ'লেও ক'বলৈ চেষ্টা কৰিম মই থেংক ইউ সঁচাকৈ ভাল লাগিল এইকাৰণে এনেকৈ বিহু চবতে পাতে চবেই এনেকৈ উৎসাহ দিয়ে চবেই এনেকৈ শিল্পী মাতে চবতকৈ ভাল লগা কথাটো হৈছে ইমান চিনচিয়াৰ ইমান সুন্দৰকৈ অনুষ্ঠানটো গৈছে শোভাযাত্ৰা ইমান মানুহ লৈ ইমান সুন্দৰকৈ তেওঁলোকে পৰিচালনা কৰিছে ইমান কোনো